ఇంకొక బాగుంది. ఓకే అన్నయ్య కుట్టిసేసా? ఓ మామూలు మా అయ్యో আপুনি একবার তেজি মালা মাগো নিছনা কইছে মই নোৱাৰো বোলো আইও ইমান ফুটিছে আইও আইও ওই মা মা ওই মা এইজনী কোটনো থাকেগে শুনি নেপায় হেৰু হৰা শুনিছা নে এই মা চকন আনিছিলো নি আহিছোঁ সোনকালে মই অকণমান লগৰকেইটাৰ লগত কেৰম খেলি আহোগে জলদি নি আহি অ' কি আনিছে চা অ' কি পালেনো এইটো পোলা কি আনিছে এইটো নালাগে মনে চা আপুনি লওক সেইটো আপুনি লওক হেয়া হেয়া সেইকাৰণে মই একোটা নানো ঘৰখনলৈ কিবা এটা আনিলেও দুইজনী শাহুৱেক বোৱাৰীয়ে খোৱা কামোৰা লাগি লাগি সেইটো সোৱাদেই নাইকিয়া কৰি পেলাবি এতিয়া নানিলেও কবি মাছ মাংস অকণ বহুত দিন খাই পোৱা নাই এতিয়া অনাৰ পিছত আকৌ এখন টনা আজোৰা কৰি মৰিছ যা সোনকালে বনাগে মই গম পাওঁ এই বুঢ়ীজনীৰ কাৰণে যে তই মাছ অকণমান মাংস অকণমান আনিবলৈ মন কৰ এইজনীয়ে আকৌ টান মাৰি টান মাৰি নিয়েহি নহয় সেইকাৰণে মোৰ খং উঠে গম পাওঁ নাই এটা কথাটো আপুনি এনেকুৱা কথাবোৰ কেলে কৈ থাকে বাৰু মা মোৰ বৰ খং উঠে হেৰি আপুনি আনে কেলে মোৰ বৰ খং উঠে আপুনি ক'ৰবাৰ পৰা হোটেলৰ পৰা ফ্ৰাই কৰা মাছ লৈ আনিব নোৱাৰে নেকি ভিতৰত মনে মনে খাবলৈ কিবা এটা আনিলেও চুমি বুঢ়ীজনী ইমান চিঞৰবাখৰ কৰে মোৰ কিন্তু সহ্য শেষ হৈ গৈছে আকৌ মই মাৰ ঘৰত খাবলৈ নোপোৱাকৈ থকা নাছিলো সদায় মাছ মাংস পনীৰ চব থাকে ইয়াত আহি মই একো এটা খাবলৈ নোৱাৰোঁ সদায় বনশাক বনশাক পানী দি চেৰচেৰিয়াকৈ বনশাকডাল বনাব ইমান দম থকা হলে আপোনাৰ সেই দলিয়াই দিলেহেঁতেন গম পাইছেনে এনে চতুৰাই নাথাকিব আপুনি দলিয়াই এক্টিং কৰিবলৈ আহিছে লোভনী বুঢ়ী লোভনীৰ কাৰণে সেনেকুৱা কৰিছে খাবলৈ মন নথকা হলে সঁচাকে দলি মাৰি দিলেহেঁতেন গম পাইছো পাইছো নহয় মই কিমান লোভিয়া এইজনী তহঁতি যি কৰ কৰিবি খালেও খাবি নেখালেও নাই মোলে এপিচ ভালকে থৈ দিবি ইমান কষ্টৰে মানুহজনে মাছকণ আনি দিছেহি কিমান দিন মই ইয়াত মাছ অকণ খাবলৈ পোৱা নাই বিয়া হোৱাৰ পৰা মাছ অকণ খাবলৈ পোৱা নাই তাই একদম তাপ মাৰি ধৰিছে এই মোৰ পৰা একদম মই বোলো কিনো আনিছে চাওঁ কেইপিচনো আনিছে চাওঁ একোৱে চাবলৈ নেপালো একদম কেনেকুৱাকৈ আন
সোনকালে আকৌ মোক মাছ চাছ ভাজিবলৈ নিদিয়ে, আকৌ আজি ফুটিছে বুলি নিদিছে একেবাৰে, তেতিয়াহে গোটেই মুখখন মোৰ ঘা লাগিব। মই একো মাছ চাছ হেৰি কৰিব নোৱাৰো দেই। অ কেনেকে ফুটিছে চা। অ মা বোলো মা, আইঅ আপুনি একেবাৰে তেজীমালৰ মাকৰ নিচিনা কৰিছে, মই নোৱাৰো বোলো। আইঅ ইমান ফুটিছে, আইঅ আইঅ ভৰিতে পৰিছো, মই নোৱাৰো বোলো দেই। একো মাছ চাছ আপুনি ভাজিব নোৱাৰে যদি বাদ দিয়ক, থওক কেঁচাকে কাঢ়ি যাতি এচপা এচপা দি থৈ দিওঁ, মই নোৱাৰো দেই, মই নোৱাৰো, এইবোৰ দেৰিলেও দেওঁ, মই নোৱাৰো। মাছ কিডখৰ ভাজিবলৈ ক'লো, তাই নাভাজিলে। তই আজি খাবৰ সময়ত কবিচোন, আমুখে পালো তামুখে পালো, তোক আজি মই ফলা খৰিয়ে পিঠি খালো। ইমান কষ্ট কৰি মাছকেইটা ভাজিছো, ইমান ফুটিছে আজি। হ'বই এতিয়া, মানুহজন পাবহিয়ে। আমাৰ মায়ে আকৌ কিমান ধুনীয়াকৈ মাছ ভাজে, মাছৰ জুইকণ আমাৰ মা ভাগৰ যি খাই পায় সি চাগে খায়ে থাকিবলৈ বিচাৰিব। ভগৱানৰ কৃপাত যেনিবা আজিলৈকে মই ভাতৰ চৰু ধৰিব লগা হোৱা নাই বুলিহে, কিন্তু আজি আকৌ কেনেকৈ সেই মাছকেইটা ফুটিছে বুলি মোক দি দিছে। আনকালে আকৌ মোক পাকঘৰত সোমাবলেই নিদিয়ে, কামেই কৰিব নিদিয়ে। আজি আকৌ চোৱা, বুঢ়ী যি বুঢ়ী, বেলেগ টেঙৰ বুঢ়ী অ' এইজনী একেবাৰে। মানুহটোৰ আগত অকল মোৰ মিছা কথাবোৰ লগাই থাকিব, মই দনচন নহওক বুলিহে সহ্য কৰি থাকোঁ। নহ'লে মই মানুহটোক চব কথা লগাই পেলাই এই বুঢ়ীজনীক এইখিনিৰ পৰা আঁতৰাব পাৰোঁ। বুঢ়ীও কম নহয় নহয়, মই ক'ত বুঢ়ীক আঁতৰাব পাৰিম, মোকহে এখন সপা খেদিব কিজানি। মা মোৰ ডাইনিং চাফা কৰি হ'ল আকৌ দেই, মানুহজনো পাবহি এতিয়া, ভাত হ'ল নাই আপোনাৰ? ৰাতিপুৱা এবাৰেই ভাত খাইছোঁ, তাৰপৰা খোৱাই নাই, ইমান ভোক লাগিছে। মাছৰ জোল হ'ব এতিয়া, আমি ভাত খাইয়ে দিওঁ, আৰু তই ডাইনিং চাফা কৰি থাকিব নালাগে, এই মজিয়াতে খানা গোটেইখন লেট পেট কৰিব নালাগে, আৰু সি অকণমান অহা দেৰি হ'লেও আমি খাই দিওঁ, ইমান ভোক লাগিছে। প্ৰথমে ক'ব নোৱাৰে নেকি আপুনি মজিয়াতে ভাত খাম বুলি, মই এনেই ডাইনিংখন চাফা কৰি আছোঁ। যোন ভাত বাঢ়ক তেতিয়াহ'লে, মই পানী যোগাৰ কৰিছোঁ। ঐ ভাত বাঢ়ি থৈছোঁ, হয় সোনকালে কাঁহীত ভাত বাঢ়ি থৈছোঁ, নহ'লে মেকুৰীয়ে থপিয়াই দিলে পাছত মোক নক'বি। ভাতকেইটা খাবৰ সময়তে তাই গ'লগৈ ৰুমত সোমাই থাকিবলৈ, কাৰ লগতনো ফোনত কথা পাতি থাকে দেই। মই ভাত খালো দেই, তই কেতিয়া খাও খাবি, মই যাওঁ আৰু। ক'ত গ'লগৈ আপুনি, ভাত চোন বাঢ়ি থৈ গ'ল, ওৱা নিজেও খালে পাই। বোলো মাহীয়ে ফোন কৰিছে ইমান দিনৰ মূৰত, বোলো কথা পাতি লওঁ, এনেকৈ ফোন চোন নকৰে, খাব সময়ত পাতিছে বুলি আৰু মই নপতাকৈ থাকিব নোৱাৰো নহয়, মোলৈ কেলৈ ভাতকেইটা এনেকৈ বাঢ়ি থৈ যাব লাগে। ওৱা গোটেই পানীসোপা দি থৈ দিছে জোলৰ নামত, কাঁহীত এইচপৰা কি দিছে আকৌ, ই মোক এইডোখৰ ফিচাডোখৰ দিলে নহ'ব দেই, মই ফিচা মাছ নাখাওঁ দেই, সদায় সদায় মোক ফিচাডোখৰ দি থাকিব, কাঁহীতে কাঁহীত খাবই নোৱাৰো মই, নাখাওঁ মই এইবোৰ দেই। মা অ মা মা, মই ফিচা মাছ নাখাওঁ। হ'লেও তোৰ কেলেই মাটিটো ফালি চিঞৰি থাক, তই আপুনি মোক কাঁহীত কি দিলে সেইবোৰ বাৰু, মাছ দি থৈছো আকৌ, মাছ নি এডোখৰ ফিচাডোখৰ দি থৈছে, মই ফিচা নাখাওঁ, ফিচাডোখৰ মাছেই হয়, সেইবুলি ক'লে নহ'ব নহয়, মই ফিচা খাই বেয়া পাওঁ, ইমান কাঁইট থাকে মই খাবই নোৱাৰো, ইমানখিনি মাছ আনিছিলে মই কি ফিচাডোখৰহে খাব পাৰো নেকি, যি দিছো তাকে খা, এই ফিচাডোখৰ দিছো বুলি তই নাখাবি নি, সেইডোখৰ মাছেই হয়, তাতে ভিটামিনখন থাকে, ওপৰত নাথাকে নহয় গম পাওঁ নে, তলতহে ভিটামিন বেছিকে থাকে। আপোনাৰ মোলৈ ইমান দয়া উপজিলে নে, গোটেই তলত থকা ভিটামিনখন মোক দিলে, আপুনি খাব লাগিছিলে আকৌ, আপুনিহে বুঢ়ী মানুহ বেছিকৈ খাবলৈ, মই নাখাওঁ, মই মুঠতে ফিচা মাছ নাখাওঁ বুলিছোঁ, নাখাওঁ মই, সেইফালে বা কৰি পেলামগৈ এতিয়া, মোৰ বেলেগ খং উঠিছে কিন্তু। খালে খাবি নাখালে নাই, মই বুঢ়ী মানুহজনে খাব নোৱাৰোঁ কাৰণে ইগিডোখৰ কাইলৈ খাবলৈ থৈ দিছোঁ। মোক সদায় সদায় অকল মাছৰ ফিচাডোখৰ দিব, নহ'লে মাথাটো দিব, মাছৰ মাল একো খাবলৈ নাপাওঁ মই, মোৰ কাৰণে নানে যেনিবা, তেওঁৰ কাৰণেহে আনে যেনিবা, ইফালে গোটেই মাছ চাছ ময়ে ধুই দিব লাগে, অকল জুহালত বহি পেলাই তেওঁ ফ্ৰাইহে কৰিব, মোক আকৌ খাবলৈ নিদিয়ে সদায় সদায়, মই খাবলৈ নাপাওঁ, মই এইখন মই লাগিব বা মাছ মাংস একো খাবলৈ নাপাওঁ, মই শুকাই একো নাই শেষ হৈ গ'লো আৰু, মই মাৰ ঘৰত কি খাবলৈ পোৱা নাছিলোঁ আৰু, মই খেলি ল'ৰাটোলৈ বিয়া সোমাইছিলোঁ, মাছ অকণৰ কাৰণে কান্দিবলগীয়া হৈছে মই, ঘৰত গম পালে আৰু লগৰ ছোৱালীয়ে গম পালে মোক হাঁহিব, কেনেকুৱা এটা মানুহলৈ গৈছো তোক মাছ অকণ খোৱাব নোৱাৰে বুলি, মই ফিচা মাছ নাখাওঁ বুলিছোঁ নাখাওঁ, মই মেকুৰীক কি দিমগৈ এতিয়া, মোক ভাল মাছ দিয়ক বুলিছোঁ ভাল মাছ দিয়ক। কান্দি থাক, তই কান্দি থাক, মৰি যা কান্দি কান্দি, ল'ৰাটোৱে খাবলৈ আছে, মই কাইলৈ খাবলৈ আছে, তই মৰি যা কান্দি কান্দি।
কিনো লাগিছ তহঁতৰ কাজিয়া শেষে হোৱা নাই নেকি? হে, তহঁত দুজনী কাজিয়া শেষ হোৱা নাই? সৌ তিনিআলিত বহিও মই শুনি আছো তহঁতি কিনো কাজিয়া লাগিছ এইবোৰ। হে, তহঁতৰ কাজিয়া বহিও নাই, আৰু কাম নাই। হে, মাছকণ আনি দিছো, ভালকে ভাত সাজ বনাই মেলি খাব পাৰ দুইজনীয়ে মিলা মিছাকে, এনেকে কেনেকে হ'ব পাৰো? ঘৈণীয়েৰে খাবলে নোপোৱা নিচিনা কৈছে, তইনো এজনী ক'ৰ পৰা আনিলিও খাবলে নোপোৱা হ'ল। মা, তয়ো যে মানুহ আৰু দেই, তাইক নো ফিচা পিচ দিব লাগে নে মোলৈকে থব পৰা হয় এডোখৰ? হে, কাঁইট নথকা পেটৰ চাইডৰ এডোখৰ তাইক দিব নোৱাৰিলি? তোক কেলে দিম, মই তোক কেলে দিম? ই ফিচা ডোখৰ একে দিম, তই ইমান কষ্ট কৰি মেলি আনিছ, তোক নিদিও মই, তই কোমলে ডোখৰ খাবি আকৌ। সেয়াহে এতিয়া, সেয়া কথাৰ কোনো লেকাম নাই, তোমাৰ মাৰৰ কথাৰ কোনো লেকামেই নাই, গম পাইছা নাই? হ'ল বুলি যি টি কথা কৈ থাকিব। অলপ দেৰি আগত মোক কৈছে বোলে সেই মাছৰ ফিচাত হেনো বেছিকৈ ভিটামিন থাকে, সেইকাৰণে হেনো মোক দিছে, হেনো মোক যে ভাল পায় সেইকাৰণে, এতিয়া আকৌ তোমাক বেয়া পায় যে সেইকাৰণে তোমালৈ কোমল মাছ থৈছে আকৌ, সেইবোৰ কথা মোক ৰাখিবই নোৱাৰে। পুতেকৰ ঘৈণীয়েকহে মই বেলেগৰ কোনোবা নেকি? তুমি ক'বা আকৌ, আৰু মই আজি ভাত চাত নাখাওঁ কৈ দিছো, তুমিয়ে খোৱাগে, যোৱা আনিছিলা নহয়, তুমিয়ে খোৱা। আহ বোপাই, তই ভাতকেইটা খাই লহিয়া। ঐ মা, এয়া চা, কাণত ধৰিছো মই, এয়া চা, ৰাইজো সাক্ষী আছে, আজিৰ পৰা মই মৰি গ'লেও ঘৰলৈ মাছ মাংস অকণ নানো, তই থৈ দে যা, এই পিছো তই থৈ দে, মোৰ পিছো কাইলৈ খাবি তই দে। ল'ৰাটোৱেওচোন ভাত নাখাওঁ বুলি ক'লে, এইজনী যে ক'ৰ পৰা সোমালেহি কুলক্ষণীজনী, মোৰ ল'ৰাটো মোৰ পৰা কাঢ়ি নিলে একদম এজনীয়ে, গোটেই ৰাতিটো এতিয়া ল'ৰাটোৰ ভোকতে থাকিব, ভাতকেইটাও নাখালে।